স্কীমছবিলাক অসমত ফলপ্ৰসূ নহ'বও পাৰে আজি গুজৰাটত যিবিলাক স্কীম সেইবিলাক চাউথ ইণ্ডিয়ান ষ্টেটবিলাকত ফলপ্ৰসূ নহ'বও পাৰে আজি গুজৰাট যেনেধৰণে তেখেতে চলাইছে ভাৰতখন তেখেতে তেনেধৰণে চলাবলৈ সুবিধা নাপাবও পাৰে কাৰণ অলৰেডি তেখেতৰ প্ৰজেক্টশ্যনত তেখেতলোকৰ ইণ্টাৰনেল যিটো ডেমক্ৰেচি আছে বা পাৰ্টীৰ যিটো লাইন আপ আছে প্ৰায় ছিনিয়ৰ আৰু জুনিয়ৰ বহুত মানুহখিনিয়ে তাক অপোজ কৰিছে আজি সেইধৰণৰ পাৰ্টি লাইনৰ ভিতৰতে যদি কনফিডেঞ্চ নাথাকে এজন নেতাৰ ওপৰত তেতিয়াহ'লে সেইজনৰ নেতৃত্বত ভাৰতখন দুৰ্বল হোৱাৰ সম্ভাৱনা আছে আৰু আমাৰ যিবিলাক ইকনমিক পলিচীৰ ওপৰত কথা কৈছে আৰু ভাৰতৰ ইকনমিক পলিচিটো আৰু গুজৰাটৰ ইকনমিক পলিচিটো একে হ'ব কেতিয়াও নোৱাৰে আজি গুজৰাটত তেখেতে কেনেধৰণে চলাইছে সেইটো আমি নিশ্চয়কৈ দেখিছোঁ আজি তেখেতে পিয়াৰ ফাৰ্ম এখন ল'বলগীয়া হৈছে চি এম হৈ থাকোঁতে এপক' বুলি যিখন ইউনাইটেড ষ্টেট বেচ যাক পঁচিছশ ডলাৰ দিয়াৰ সকলোৱে গম পায় আজি সেই পিয়াৰ ফাৰ্মখনে কি ছবি কি দেখাব বিচাৰিছে আজি যদি এখন ভেক ছবি এখন লিডাৰশ্বিপৰ এখন ভেক ছবি যদি আমি দেখা পাই ভোট দিওঁ তেতিয়াহ'লে হয়তো দেশৰ ভৱিষ্যত সুৰক্ষিত হ'ব নোৱাৰে আৰু আজিৰ দিনত আমাৰ যিখন পুৱেলিষ্টিক ছচাইটি ৰিজনেল ছচাইটি আৰু আমাৰ যিবিলাক ৰিজনেল পাৰ্টি আৰু পলিটিকেল চিনিয়ৰটো আমি আগৰ নিচিনা নহয় ওৱান পাৰ্টি হ'বই নোৱাৰে আজি মৰ্চা হ'বই লাগিব আজি ইউ পি এ বা এন ডি এ আজি এন ডি এত কিমানখিনি মানুহ আছে আৰু তেখেত লিডাৰশ্বিপত যোৱাৰ পিছত কিমানে এন ডি এ এৰিছে তাৰ যদি আমি আভাস লওঁ তেতিয়া আমি চাম যে তেখেতৰ নেতৃত্বত এখন সুস্থ ভাৰত আমি ফিউচাৰত নেপাবও পাৰোঁ আৰু সেই ফিউচাৰত যদি ডেম'ক্ৰেটিকেলি যদি আমি ষ্টেবল নহওঁ তেতিয়াহ'লে আমি যিটো এতিয়া ইকনমিক পজিচনত আছোঁ তাতকৈ বহুত ডাউন হৈ যোৱাৰ এটা সম্ভাৱনা আছে মই সেইকাৰণে ভাবিছোঁ যে নৰেন্দ্ৰ মোদীৰ অধীনত ভাৰত কেতিয়াও সুৰক্ষিত নহয় মই ৰাহুল গান্ধীৰ ডাঙৰীয়া কথা এইকাৰণেই নকওঁ কাৰণ তেখেতক আমাৰ দলে এতিয়াও প্ৰধানমন্ত্ৰী ৰূপে প্ৰক্ষেপ কৰা নাই ভাস্কৰজ্যোতি বৰা গভৰ্নেন্সটো লাগিবই গুড গভৰ্নেন্সটো লাগিবই এডমিনিষ্ট্ৰেশ্যন মেনেজমেণ্টটো বিনা কোনো যাব নোৱাৰে একফালে আমাৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী বা আমাৰ বিত্তমন্ত্ৰী আছিল হোখিদিনালৈকে পি চিদাম্বৰম তেখেতসকল সকলোৱে যিটো মডেল ফ'ল' কৰিছে আজি এল পি জিৰ যিটো মডেল লিবাৰেলাইচন প্ৰাইভেটাইচেশ্যন গ্ল'বেলাইচনৰ যিটো মডেল নাইণ্টিন নাইণ্টি ওৱানৰ পৰা আহিছে তাৰ মাত্ৰ ছবছৰ যদি পিছুৱাই যাওঁ আৰু এইটো এটা হাৰ্ড ক'ৰ এটা কেপিটেলিজিম এটা সোমাই পৰিছে আমাৰ ইয়াত সাম্যবাদটোৰ লগত তাৰপিছত গৈ পেলাই লাহে লাহে কেপিটেলিজিমটোৱে আমাৰ মিশ্ৰিত অৰ্থনীতিটোক অকণমান গ্ৰাস কৰি আনিছে অনস্বীকাৰ্য কথা আপোনালোকে স্বীকাৰ কৰিবই লাগিব এইটো কথা কিন্তু যদি কেপিটেলিজিমৰ গুৰুসকলৰ কথালেই যাওঁ আমি তেতিয়া কেপিটেলিজিমৰ গুৰু বুলি ক'লে আমাৰ সচৰাচৰ এতিয়া আমাৰ জেনেৰেশ্যনত যিবিলাকে গুৰু বুলি জানে তেনে মেৰিয়ন হাৰ্পাৰ্ড আৰু পিটাৰ এফ ড্ৰাকাৰৰ কথা বুলি আমি ক'ব যাওঁ এই পিটাৰ এফ ড্ৰাকাৰ জাতীয় মানুহবিলাক মেৰিয়ন হাৰপাৰজাতীয় মানুহবিলাক চাউথ কোৰিয়ান অৰ্থনীতি বা সমাজৰ বা আমাৰ যিটো জাপানিজ অৰ্থনীতি বা সমাজৰ তেওঁলোক গুৰু ঊনৈছশ পঁচাশী চনত ইণ্টাৰনেশ্যনেল মেনেজমেণ্ট কংগ্ৰেছৰ এখন অধিৱেশনত টকিঅ' চহৰত অনুষ্ঠিত হৈছিল তাত আপোনাৰ কৈছিলে পিটাৰ ড্ৰকাৰে সেইটো থিয়ৰী যদি মান মানিবলৈ যাওঁ যে দেৰ ইজ ন আণ্ডাৰ ডেভেলপ কাণ্ট্ৰি ইন দ ৱৰ্ল্ড দেৰ আৰ অ'লি আণ্ডাৰ মেনেজড ৱান্স ত' আণ্ডাৰ মেনেজমেণ্ট নামৰ কনচেপ্টটোহে ভেলিড তেওঁ কৈছে যে আণ্ডাৰ ডেভেলপ নামৰ কনচেপ্টটোৱে ভেলিড নহয় তো আণ্ডাৰ মেনেজমেণ্ট নামৰ কনেপ্টটো ভেলিড বুলি কোৱাৰ পিছত এফালে আপুনি প্ৰাইভেটাইজেনক মানি লোৱাৰ পিছত এফালে আপুনি গ্ল'বেলাইচনক মানি লোৱাৰ পিছত এফালে হাৰ্ড ক'ৰ কেপিটেলিজিমক অকণ অকণ অক অকণকৈ দেশবিলাকত এণ্ট্ৰি কৰিবলৈ দিয়াৰ পিছত আকৌ আপুনি গুড গভৰ্নেন্সটো আপুনি প্রত্যক্ষভাবে পরোক্ষভাবে মানি লোবলে বাধ্য সেই ক্ষেত্রে এটিালেক যদি দেখা গেছে ফ্রম দি এডমিনিস্ট্রেটিভ পয়েন্ট অফ ভিউ ফ্রম দি গভর্নেন্স পয়েন্ট অফ ভিউ নরেন্দ্র মোদী আমি সেই এজন অলপ তেওঁৰ তো অলমান অল্প অল্প উন্নত পাও আমি শেহত্রিয় কথা একটা সস্তাও বলেও আপনাদের গণ্য পাৰে বা আমার সকলে যে হায়দ্রাবাদ বা অন্ধ্রপ্রদেশ ইমান বহুদা বিভক্ত ঠেক তাতেলেঙ্গানা সৃষ্টি হল জনপ্রিয়তাক বড় অস্বীকার করেও চলব নো আমি আপনার মানে মানে নো সিদিন যখন সেই জনসমাবেশ ভাষণ দিলেগে তাত যি ধৰণে এটা মানুহে ভিৰ কৰিলে সৰু সৰু ল'ৰা ছোৱালী মানুহৰ কান্ধত কিবা এটা বিশ্বনত অকল এটা জীৱ জন্তু ছোৱালী বা চাৰ্কাছৰ মানুহ ছোৱালী মই সাধাৰণ আৰু তৃতীয় কথাটো হৈছে তেওঁ এটা নিজৰ পৰিচয় দি আছে আপোনালোকে লক্ষ্য কৰিব তেওঁ বাৰে বাৰে এটা কথা কৈ আছে যে হয় এই বহুত বিভক্ত সমাজখনক আমি এইখনক একত্ৰিত হ'বলৈ বৰ কঠিন বৰ প্ৰত্যাহ্বান আমাক লাগিব আমি সকলোৱে একমততে উপনীত হ'বলৈ চেষ্টা কৰিম কিন্তু আমাৰ এটা ৰাষ্ট্ৰীয়তাবাদী ভাৱধাৰা থাকিব লাগিব আৰু বাৰে বাৰে তেওঁ কৈ আছে নিজক প্ৰজেক্ট কৰোঁতে যে মই এজন ৰাষ্ট্ৰীয়তাবাদী ভাৰতীয় ৰাষ্ট্ৰীয়তাবাদী ভাৰতীয় কথাষাৰ মোৰ কাৰণে গুৰুত্বপূৰ্ণ টাৰ্মিনলজিকেলি তাৰ দ্বাৰা বিশ্লেষণ হ'বলৈ গৈ কি হয় মই নাজানো এইটো কথা আৰু তাৰ উপৰিও কুঞ্চিকে তেওঁ কথা কৈ আছে এটা কথা আপুনি লক্ষ্য কৰিবচোন কথাটো মই কিন্তু লক্ষ্য কৰিছোঁ নৰেন্দ্ৰ মোদীয়ে কাৰো চৰিত্ৰ হনন কৰি কথা নকয় কিন্তু মই নৰেন্দ্ৰ মোদীৰ অন্ধ সমৰ্থক নহয় মই ৰাহুল গান্ধীৰো বিৰোধী নহয় আজিলৈকে নৰেন্দ্ৰ মোদীয়ে কিন্তু একে প্ৰকাশ্যে কোৱা নাই যে ছোনিয়া গান্ধীয়ে বেয়া কাম কৰিছে মনমোহন সিঙে তেওঁ কৈছে ভাৰতবৰ্ষ বা কংগ্ৰেছক উৎখাত কৰিব লাগে পলিচিৰ কাৰণে আদৰ্শৰ কাৰণে কিবা কিবি কথা কৈছে কিন্তু অমুক বেয়া যেতিয়া তেওঁ চৰিত্ৰ সনন বোকাচুতীয়া ৰাজনীতিটো সচৰাচৰ তেওঁৰ মন্তব্য বা ভাষণত আমি দেখা নাপাওঁ তেন্তে তাত এটা পৰিপক্কতা দেখা পাওঁ মই ব্যক্তিগতভাৱে অৱশ্যে মই নিউজ টাইম অসমৰ দৰ্শকসকলক এইখিনি মুহূৰ্তত কওঁ যে ছগৰাকীকৈ তাৰ কি কৰ আপুনি এই কথাখিনি শুনাৰ পিছত এটা কথা আপোনালোকক মই ক'বই লাগিব যে এখেতসকলে বিৰোধিতা কৰা মানে এইটো নহয় যে নৰেন্দ্ৰ মোদীৰ অত্যন্ত ভক্ত আৰু এখেতসকলে ৰাহুল গান্ধীৰ সপক্ষে কোৱাৰ মানে এনেকুৱা নহয় যে এখেতসকল কংগ্ৰেছৰ একো একোজন কৰ্মকৰ্তা আৰু ৰাহুল গান্ধীৰ অন্ধ সমৰ্থক যুক্তিৰ খাতিৰত তেখেতসকলে যুক্তি দিছে আপুনি কেতিয়াও ভাবি নলব যে এওঁলোক ৰাহুল গান্ধীৰ সমৰ্থক বা এখেতসকল নৰেন্দ্ৰ মোদীৰ সমৰ্থক আমি এখেতসকলৰ লগত আৰু কিছু এতিয়া কথা সুধিব লাগিব মই কিন্তু সেই প্ৰশ্নকেইটা কৰাৰ আগতে অকণমান সময়ৰ বাবে বাণিজ্যিক বিৰতি লৈ লৈছো